মহানগৰীৰ একাংশ স্পাট দেহ ব্যৱসায় ধাৰাবাহিকভাৱে চলি আছে। আৰক্ষীয়ে যিমানেই তদন্ত কৰিছে সিমানেই পোহৰলৈ আহিছে ছেক্স ৰেকেটৰ লগত জড়িত হৈ থকা এটা বৃহৎ নেক্সাছ। এইবাৰ যোৰহাটত চলিল অভিযান আৰু দেহ ব্যৱসায়ৰ লগত এইগৰাকী সুন্দৰী জড়িত থকাৰ গুৰুতৰ অভিযোগ। এইগৰাকী সুন্দৰীৰ নাম হৈছে পল্লৱী কলিতা। বোকাজানৰ পল্লৱী কলিতাৰ যোৰহাটত এখন বিউটি পাৰ্লাৰ আছে আৰু অভিযোগ অনুসৰি এইগৰাকী পল্লৱী কলিতাই গুৱাহাটীলৈ যোগান ধৰে বহু যুৱতী। ইয়াৰ পাছতে আৰক্ষী অভিযান চলাই বোকাজানৰ পল্লৱীক যোৰহাটৰ পৰা গ্ৰেপ্তাৰ কৰিলে। অভিযোগ অনুসৰি নিজৰ বিউটি পাৰ্লাৰত বিউটিচিয়ানৰ কাম শিকায় পল্লৱীয়ে, কিন্তু এই কামৰ জৰিয়তে দেহ ব্যৱসায়ত জড়িত কৰায় যুৱতীসকলক। পল্লৱীক এটা দিনৰ বাবে মাৰাথান জেৰা চলাব ক্ৰাইম ব্ৰাঞ্চ আৰু মহিলা আৰক্ষীয়ে। আনহাতে গুৱাহাটীৰ স্পাট এক্সট্ৰা ছাৰ্ভিছৰ নামত কি চলে সেই কথা গম পালেও আপুনি আচৰিত হৈ পৰিব। গুৱাহাটীৰ কেইবাখনো স্পাট গ্ৰাহক আহে আৰু একাংশ স্পাট গ্ৰাহকক এক্সট্ৰা ছাৰ্ভিছৰ সুবিধা দিয়া হয়। এই এক্সট্ৰা ছাৰ্ভিছৰ নামতেই দেহ ব্যৱসায় চলায় স্পাসমূহে। আনহাতে এই ছেক্স ৰেকেটৰ লগত এটা শক্তিশালী লবি জড়িত হৈ আছে আৰু এই লবিটোৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যুৱতীক ছাপ্লাই দিয়ে গুৱাহাটীলৈ। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰিগৰাকীকৈ যুৱতী আৰু দুজন যুৱকক। ধাৰণা কৰা হৈছে পল্লৱী কলিতাৰ গ্ৰেপ্তাৰৰ লগে লগে আৰু বহু ব্যক্তি জালত পৰাৰ সম্ভাৱনা আছে। স্পাট চলা এই দেহ ব্যৱসায়ৰ জৰিয়তেই এইসকল মহিলা যুৱতীয়ে লাহবিলাসৰ জীৱন অতিবাহিত কৰে, কিন্তু ইয়াৰ বলি হ'বলগীয়া হয় একাংশ ভুক্তভোগী যুৱতী। আমি বেআইনী কাৰ্যকলাপ কিছুমান চলি থকা গম পাই ছিনিয়ৰৰ নিৰ্দেশ মতে আমি আজি চাৰিটা টীম গঠন কৰি চাৰিটা জেগাত একেলগে আজি দিনত ৰেইড মাৰিলোঁ। তাতে এটা হিউমেন ট্ৰেফিকিং এংগল, হিউমেন ফ্লেশ ট্ৰেড এংগল এটা আমি যেতিয়া খবৰ পাইছিলোঁ বিউটি পাৰ্লাৰ চাৰিখনত, আমি কিছুমান মহিলাক আমি উদ্ধাৰ কৰিলোঁ। আমি অপাছ বিউটি পাৰ্লাৰ, অপেৰা বিউটি পাৰ্লাৰ, এ চিট আৰু এন ভি মি এইকেইখনত চাইমুলটেনিয়াছলি আজি দিনৰ ভাগত আমি ৰেইড মাৰিছোঁ। অনাগত সময়তো আৰক্ষীয়ে এনে অভিযান অব্যাহত ৰাখিব বুলি স্পষ্ট কৰি দিছে আৰু হয়তো ৰাজ্যৰ বিভিন্ন প্ৰান্ততো এনে বহু যুৱতী মহিলা গ্ৰেপ্তাৰ হ'ব পাৰে। যোৰহাটৰ পৰা ঋতুৰাজৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট ময়ূৰৰ সৈতে কংকন ডেকা, অসম লাইভ, গুৱাহাটী।